মূর মরমর ছাত্রছাত্রী সকল আজি আমি ও লুক এট দ্য মুন কবিতাটোর পঢ়িম পড়িম আর বুঝাই দিম তোমালকে মনোযোগরে শুনিবা বলা আরম্ভ করো কোশ্চেন ওয়ান এ হোয়াট ইজ দ্য নেম অফ দ্য পয়েম মানে কবিতাটোর নাম কি দ্য নেম অফ দ্য পয়েম ইজ ও লুক এট দ্য মুন মানে কবিতাটোৰ নাম হৈছে অ' লুক এট দ্য মোন বি হোৱাট লুক্স লাইক এ লেম্প ইন দ্য এয়াৰ মানে বতাহত কি বস্তু লুণ্ঠনৰ নিচিনা লাগিছিলে মুন শ্বাইনিং ইন দ্য স্কাই লুক্স লাইক এ লেম্প ইন দ্য এয়াৰ মানে যোনটো যে আকাশত জিলিকি আছে যোনটোক দেখাত এনেকুৱা লাগি আছিলে যে বতাহত কোনোবাই লুণ্ঠন ওলমাই থৈছে দেখাত এনেকুৱা লাগিছিলে চি হাট ডাজ দ্য মুন লুক লাইক ৱেন শি ইজ স্মলাৰ মানে দেখাত কেনেকুৱা হয় যেতিয়া জনটু সৰু হৈ থাকে মুন লুক লাইক এ বো ৱেন শি ইজ স্মলাৰ মানে জনটক দেখাত ধেনুৰ নিচিনা লাগে যেতিয়া জুনটু সৰু হৈ থাকে ডি হাট ডাজ দ্য মুন লুক লাইক ৱেন শ্বি গ্ৰ'ছ বিগাৰ মানে যোনটোক দেখাত কেনেকুৱা লাগে যেতিয়া যোনটো ডাঙৰ হয় মানে ডাঙৰ হৈ গ'লে যোনটোক দেখাত কেনেকুৱা লাগে মুন লুক্স লাইক কেন অ' ৱেন শ্বি গ্ৰ'জ বিগাৰ যোনটোক দেখাত ইংৰাজী আখৰ অ'ৰ নিচিনা লাগে যেতিয়া যোনটো ডাঙৰ হৈ যায় মানে যোনটো ডাঙৰ হৈ গ'লে অ' আখৰৰ নিচিনা লাগে কুৱেশ্যন নম্বৰ টু লেটছ প্লে উইথ ৰাইমিং ৱৰ্ড মানে কবিতাত যেনেকুৱা ছন্দ মিলোৱা শব্দ থাকে তেনেকুৱা ছন্দ মিলোৱা শব্দ যেনেকৈ টুক টুকৰ লগত মিলাই কি লিখিছে লুক নুন এণ্ড ডাবল এন নুন নুনৰ লগত মিলাই কি লিখিছে মোন হেয়াৰ হেয়াৰৰ লগত মিলাই কি লিখিছে দেয়াৰ ফাদাৰ ফাদাৰৰ লগত মিলা শব্দ কি মাদাৰ বুকছ বুক্সৰ লগত মিলা শব্দ কি লুক্স ৰেম্প ৰেম্পৰ লগত মিলা শব্দ কি লেম্প কাও লগত মিলা শব্দ কি লগত মিলা শব্দ নাও আর টলার লগত মিলা শব্দ স্মলার এটা তিন নম্বর রাইট দ্য অপজিট অফ দ্য আন্ডারলাইন ওয়ার্ড মানে আন্ডারলাইন করা শব্দ কেটার অপজিট মানে বিপরীত শব্দ লিখব দিছে ও লুক এট দ্য মুন শি ইজ শাইনিং আপ দেয়ার চি আৰু আপৰ তলত আণ্ডাৰলাইন কৰা আছে মানে ডাক দিয়া আছে এই দুটাৰ অপ'জিট শব্দ লিখিব দিছে শ্বিৰ অপ'জিট শব্দ হ'ল সি আৰু আপৰ অপজিট শব্দ হ'ল ডাউন ফ'ৰ্থ ৰিড দ্য ফলয়িং পেয়াৰ্ছ অফ ৱৰ্ড এইকেইটা শব্দ আমাক পঢ়িব দিছে যেনেকৈ বিফৰ আৰু বিফৰ আফটাৰ বিফ'ৰ মানে আগত আৰু আফটাৰ মানে পিছত আউটচাইড আউটচাইড মানে বাহিৰত আৰু ইনচাইড মানে ভিতৰত ডে ডে মানে দিন আর নাইট নাইট মানে ৰাতি ফার মানে দূরত নেয়ার নেয়ার মানে উচরত। বিউটিফুল মানে ধুনিয়া আর আগলি মানে বেয়া পিক পিক মানে বস্তু উঠোয়া ধরা থ্রো মানে ডলিয়াই দিয়া এই কেটা বিপরীত শব্দই হয়েছে ইয়াতে বিপরীত শব্দ কোয়া নাই যদিও আমাক শব্দকেটা এনে পড়ি দিছে তো গোটে বিপৰীত বিপরীত শব্দই হয় তোমালকে এইখানে ভালকৈ পঢ়িবা ফাইভ থিংক এণ্ড চেট হু আই এম মানে ভাবিব দিছে আৰু ক'ব দিছে যে কোন হয় মই এ আই লিভ ইন দ্য স্কাই মানে মই আকাশত থাকোঁ ছামটাইমছ আই এম স্মল এণ্ড ছামটাইমছ আই এম বিগ কেতিয়াবা মই সৰু হয় কেতিয়াবা মই ডাঙৰ আই গ্ল' এট নাইট মই ৰাতি জিলিকি থাকোঁ হু এম আই মই কোন হয় উত্তৰ হ'ব কি আই এম দ্য মোন মানে মই কোন হয় জোন হয় বি আই লিভ ইন দ্য স্কাই মই আকাশত থাকোঁ আই টুইংকেল এট নাইট মই টিম টিমাই থাকোঁ আই এম নট দ্য মুড মই কিন্তু জুন নহয় হু এম আই মই কোন হয় উত্তৰ হ'ব কি আই এম ষ্টাৰ মই হয় তৰা চি আই এম হট মানে মই গৰম হয় আই এম ব্ৰাইট মই উজ্জ্বল হয় আই এম বিগ মই ডাঙৰ হয় আই গিভ লাইট মই পোহৰ দিওঁ হু এম আই মই কোন হয় উত্তৰ হ'ব কি আই এম দ্য চান মই সূৰ্য হয় এতিয়া ছিক্স নম্বৰ ৰিড দিছ পেৰেগ্ৰাফ ৰিটাৰ্ণ বাই পূজা ইট ডেছক্ৰাইবছ ৱাট শ্বি চ' ওৱান ইভিনিং মানে এই পেৰেগ্ৰাফটো পূজাই লিখিছে ইয়াতে কি কোৱা হৈছে পূজাই এদিন কি গধূলি কি দেখিছিলে সেইখিনি লিখা হৈছে ওৱান ইভিনিং আই ৱাজ লুকিং এট দ্য স্কাই এদিনাখন গধূলি মই আকাশৰ ফালে চাই আছিলোঁ ইট ৱাজ ছেভেন অ' ক্লক ইন দ্য ইভিনিং তেতিয়া সন্ধিয়া সাতটা বাজিছিলে দ্য মু ৱাজ চাইনিং ব্ৰাইটলি মানে যোনটো জিকমিকাই আছিলে ইট লুকড লাইক এ ব্রাইট ল্যাম্প ইন দ্য স্কাই এনেকা লাগিয়েছিল যে মানে আকাশত ল্যাম্প লুণ্ঠন ওলমি আছে আই শাম স্টার টু মানে কিছু তরাও দেখাডেনলি এ শ্যুটিং স্টার ফ্ল্যাশ বাই পটককে দেখা পাল কি এটা তরা খহি গল নাও লুক এট দ্য পিকচার বিলো এণ্ড ৰাইট এ ফিউ চেণ্টেঞ্চেছ অন ইচ অফ দেম এইটো কিতাপৰ পেজ নম্বৰ টুৱেলভত আছে দুটা ছবি দিয়া আছে তোমালোকে কিতাপত চালে দেখা পাবা সেইটো চাই তাৰে কাষত এ নম্বৰ আৰু বি নম্বৰ আমাক লিখিব দিছে তো এ নম্বৰ কি হ'ব উত্তৰটো ওৱান ডে' আই ৱাজ লুকিং এট দ্য স্কাই ইট ৱাজ এট নাইন অ' ক্লক ইন দ্য মৰ্ণিং দ্য চান ৱাজ চাইনিং ব্ৰাইটলি আই চাৰ্ডছ এণ্ড হেলিকপ্টাৰ ফ্লাইিং ইন দ্য স্কাই আই চ' বিউটিফুল ৰেইনব' ক্লাউডছ টু এইখিনি এই নম্বৰত লিখিলে হ'ব আৰু বি নম্বৰত আমি লিখিম ওৱান ইভিনিং আই ৱাজ লুকিং এট দ্য স্কাই ইট ৱাজ নাইন অ' ক্লক ইন দ্য নাইট দ্য ব' শ্বেফ মুন ৱাজ চাইনিং ব্ৰাইটলি লাইক এ লেম্প ইন দ্য স্কাই আই চ' চাম টুইনকলিং স্টার্স টু সাডেনলি এ শুটিং স্টার ফ্ল্যাশ বাই এই দুটা আমি বনাই লিখিব দিছে আমি তাদের পড়া এইখিন এই দুটা এ নাম্বারত ছবির তলত এই এ লিখিম আর বি দুই নম্বর যদি ছবি আছে তার তলত আমি এই বি নাম্বারখিন লিখি দিম ধন্যবাদ যদি মোট ভিডিওটি ভাল লাগে হলে লাইক শেয়ার লগতে মোর চ্যানেলটু সাবস্ক্রাইব করে লব Take care, bye bye.